সৰুক্ষেত্ৰীৰ বৰবালাত প্ৰশংসনীয় পদক্ষেপ স্বেচ্ছাসেৱী সংগঠনৰ। পাল্লা নৈৰ ওপৰত বাঁহৰ সাঁকো সাজি ৰাইজলৈ উৎসৰ্গা কৰিলে উত্তৰ বৰবালা ৰুৰেল ডেভেলপমেণ্ট এছ'চিয়েচন নামৰ এটা স্বেচ্ছাসেৱী সংগঠনে। স্বেচ্ছাসেৱী সংগঠনটোৱে চৰকাৰী আঁচনিলৈ বাট নাচাই বিভিন্নজনৰ পৰা দান বৰঙণি সংগ্ৰহৰ জৰিয়তে সাজিলে এই বাঁহৰ সাঁকোখন। ৰাইজৰ সমস্যাৰ প্ৰতি গুৰুত্ব প্ৰদান কৰি বৰবালা আৰু ইটাৰভিটা গাঁও সংযোগী পাল্লা নৈৰ ওপৰত সাজিছে এই গুৰুত্বপূৰ্ণ বাঁহৰ সাঁকোখন। বজালিৰ পৰা ৰমিজালি ৰিপৰ্ট, নৰ্থ ইষ্ট লাইভ টুডে। বৰবালা ৰুৰেল ডেভেলপমেণ্টৰ এছ'চিয়েচনৰ জৰিয়তে তেওঁলোকে এই বৃহত্তৰ অঞ্চলৰ এটা অসুবিধা অনুভৱ কৰি, হয়তো আমিও পূৰ্বতে দেখিছোঁ ইয়াতে এটা বাঁহৰ দলং আছিল আৰু সেই দলংখন বৰ্তমান মানে ভাঙি গৈছিল আৰু সেইটো এই অঞ্চলৰ খুব অসুবিধাৰ কাৰণে তেওঁলোকে আৰু এই তেওঁলোকৰ দান বৰঙণি আৰু অঞ্চলৰ দান বৰঙণি, ইভেন কি আমাৰ প্ৰতিনিধিসকলৰ দান বৰঙণিত এইখন বাঁহৰ দলং নিৰ্মাণ কৰিছে। এই দলংখনৰ জৰিয়তে আজি চাওক আমাৰ ইয়াতে কেইবাটাও অনুষ্ঠান আছে, সেই অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ বা চিকিৎসালয় আছে, যাতায়াতৰ বিশেষ এটা সুবিধা হ'ব। তেওঁলোকে যে এই দলংখন নিৰ্মাণ কৰিছে তাৰ কাৰণে আমি আন্তৰিক ধন্যবাদ এই এছ'চিয়েচনক জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ লগতে আমি এই অঞ্চলৰ হৈ অনুৰোধ জনাম, আমাৰ ইয়াত প্ৰতিনিধি আছে, আমাৰ বিধায়ক মহোদয় আছে, আমাৰ জিপিৰ সভানেত্ৰী আছে, তেওঁলোকক অনুৰোধ জনাম যাতে ভৱিষ্যতত এই দলংখন পকীকৰণ হয়। তাৰ কাৰণে আমি অঞ্চলৰ হৈ মানে গোটেই ৰাইজে অনুৰোধ জনাম যাতে এই দলংখন পকীকৰণ হয়।